দক্ষিণ খৰছলা মদিনাতুল উলুম হাফিজিয়া আৰু কাৰিয়ানা মাদ্ৰাসাত স্বৰ্গ তিৰংগা পদযাত্ৰাৰ কাৰ্যসূচী আৰম্ভ। আজি 76তম স্বাধীনতা দিৱস। সমগ্ৰ ভাৰতৰ লগতে অসমতো উদযাপন কৰা হৈছে স্বাধীনতা দিৱস। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আহ্বানক সন্মান জনাই মৰিগাঁও জিলাৰ দক্ষিণ খৰছলা মদিনাতুল উলুম হাফিজিয়া আৰু কাৰিয়ানা মাদ্ৰাসাত দেখা পোৱা গ'ল এক ব্যতিক্ৰমী দৃশ্য। মাদ্ৰাসাখনৰ কণ কণ ছাত্ৰৰ পৰা আৰম্ভ কৰি শিক্ষকসকলে এক পদযাত্ৰাৰ জৰিয়তে সমগ্ৰ বৃহত্তৰ খৰছলা অঞ্চলত সকলো শ্ৰেণীৰ দৃষ্টি আকৰ্ষণ কৰিলে। নিউজ ডেস্ক ৰিপৰ্ট, এছ টিভি নিউজ আসাম। দক্ষিণ খৰছলা মদিনাতুল উলুম হাফিজিয়া আৰু কাৰিয়ানা মাদ্ৰাসাৰ পৰা আমি আৰম্ভ কৰিছোঁ সদৌ ভাৰতৰ আকাবিৰসকল, তেওঁলোকে ভাৰত স্বাধীন কৰিছিল ইংৰাজৰ পৰা 1947 চনত, যি আমাৰ আকাবিৰসকলে, আমাৰ হিন্দু মুছলমানসকলে, তেওঁলোকে মিলাই আমাৰ ইংৰাজ আমাৰ ভাৰতখন ইংৰাজৰ পৰা উদ্ধাৰ কৰিছিল। আজি নথৈ আনন্দ হৈছোঁ সেই সকল মুৰ্দাসকলৰ কাৰণে, মায়েতসকলৰ কাৰণে, আকাবিৰসকলৰ কাৰণে আমি দোৱা আৰু মংগল কামনা কৰি আজি আমাৰ এই দ্বিতীয় অনুষ্ঠানটো আৰম্ভ কৰিছোঁ। আৰু আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আমাৰ আগন্ত যিসকল আহিব, স্কুল মাদ্ৰাসা হিন্দু মুছলমান জৈন খ্ৰীষ্টান সকলো জাতি বিজাতি মিলি পেলাই আমাৰ ভাৰতখন জয় কৰি ৰাখিব লাগিব, জিন্দা ৰাখিব লাগিব, আমাৰ অনুষ্ঠান জিন্দা ৰাখিব লাগিব, আমাৰ ধৰ্ম প্ৰতি জিন্দা ৰাখিব লাগিব, আমাৰ এই ভাৰতখন পুনৰ ভাৰত বনাবৰ কাৰণে আমি চেষ্টা আৰু প্ৰচেষ্টা চলাব লাগিব, যাৰ কাৰণে আজি আমি মাদ্ৰাসা দক্ষিণ খৰছলা মদিনাতুল উলুম হাফিজিয়া আৰু কাৰিয়ানা মাদ্ৰাসাৰ পৰা ছাত্ৰ শিক্ষক অথবা আমি ৰাইজ আৰু কমিটিৰ মানুহ লৈ পেলাই আজি পদযাত্ৰা আৰম্ভ কৰিছোঁ। গতিকে আমি আমাৰ সৰ্বভাৰতীয় চৰকাৰ তথা অসম চৰকাৰক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ যাতে তেওঁলোকে আমাৰ এই অনুষ্ঠানৰ পৰা, অনুষ্ঠানৰ পিনে আৰু গোটেই ভাৰতত যিমান অনুষ্ঠান আছে সকলো অনুষ্ঠানক যাতে তেওঁলোকে শ্ৰদ্ধা আৰু ভক্তিৰে নজৰে দেখে, আৰু তাত যাতে আমাৰ ছাত্ৰ শিক্ষকবিলাক ভালকৈ পৰিচালনা কৰিব পাৰোঁ, আমাৰ কমিটিসকলে চেষ্টা আৰু প্ৰচেষ্টাৰ কাৰণে আজি আমি এই পদযাত্ৰা আৰম্ভ কৰিবৰ কাৰণে সুযোগ সুবিধা পাইছোঁ। গতিকে আমি সৰ্বভাৰতীয় আমি জাতি বিজাতি সকলোকে ধন্যবাদ জ্ঞাপন কৰি আমাৰ পদযাত্ৰা আৰম্ভ কৰিলোঁ, ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে আমাৰ প্ৰধানমন্ত্ৰী, লগতে আমাৰ অসমৰ মুখ্যমন্ত্ৰী, তেওঁলোকক আমি আপোনাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে আমি যে পদযাত্ৰা কৰিছোঁ, এই পদযাত্ৰা আমি আমাৰ গোটেই ৰাইজ অথচ ভাৰতৰ ৰাইজসকলক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু খুব ভাল লাগে। ইতিমধ্যে গোটেই অসমত একদম আকাশ বতাহ কঁপাই দিছে যে মাদ্ৰাসাত বোলে জেহাদী শিক্ষা দিয়া হয়। প্ৰকৃতাৰ্থে আপোনালোকৰ মাদ্ৰাসাত জেহাদীৰ কিবা শিক্ষা দিয়া হয়নে? নাই, আমাৰ জেহাদী শিক্ষা নহয়, আমাৰ মানসিক শিক্ষা দিয়া হয় আৰু ইছলামিক যিসকল শিক্ষা সেইবিলাক শিক্ষা দিয়া হয়, তাৰ লগতে দুনিয়া আৰু আখেৰাটো শিক্ষা দিয়া হয়, লগতে মানুহ কেনেকৈ হ'ব তেওঁলোকৰ শিক্ষা আমি প্ৰদান কৰা হয়, লগতে জেনেৰেল শিক্ষা আমি চলাই আছোঁ, জেনেৰেল শিক্ষাৰ প্ৰদান হেৰি কৰা হয়। এতিয়া বৰ্তমান অসম চৰকাৰে এটা ঘোষণা কৰিছে যে প্ৰত্যেক মাদ্ৰাসাত ছায়েন্স এণ্ড মেথছ লগত তেওঁলোকক জেনেৰেল শিক্ষা অৰ্থাৎ ছায়েন্স, মেথছ, ইংলিছ আপোনালোকে শিক্ষা দিব লাগিব। এই ক্ষেত্ৰত আপোনালোকে কি ব্যৱস্থা কৰিছে? ঠিক আছে, মানসিক হিচাপে আমি শিক্ষা দিব লাগে, চৰকাৰে কাৰণ নিয়ম আমাৰ মানি চলিব কৰ্তব্য আৰু কৰিব লাগে। ঘৰে ঘৰে ত্ৰিৰংগ পতাকা, ঘৰে ঘৰে ত্ৰিৰংগ জিলিকা মোরে দে জগতত পাবলে না।